এই মানুহটো অথনিয়ে ওলাই গ'ল, এতিয়ালৈকে ঘৰখনলৈ আহিবলৈ খবৰেই নাই। ঘৰত যে কোনোবাই চিন্তা কৰি থাকিব পাৰে সেইবোৰ কথা নাভাবেই। একো এটা চিন্তাই নকৰে ঘৰখনৰ মানুহলে, ওলাই যাবলৈ পালে আৰু একোৱেই নালাগে। ৰাম, মই এতিয়া কি কৰোঁ, কলৈ যাম? ক'ত যে আছেগে নহয়, কি যে কৰোঁ নহয় মই। সুধিলেহে গম পাম। আইঐ দেহি, একো নজনাকৈ আলহী লগত লৈ আহিছে। কৰ আলহী, কওক। লাহে লাহে কোৱাচোন, শুনিলে বেয়া পাব। শুনিলেও শুনক, আপুনি সেই মানুহখিনিৰ পিছে পিছেহে গৈছিল? গৈছিলো। তেতিয়াহ'লে আলহীক ক'ৰ পৰা লগত লৈ আহিলে? কম ৰবা, সকলো শুনিবা, আগতে আলহীক ভিতৰত মাতো। হেৰা হেৰা, আহা সোমা, আহা বহাচোন, বাহ বাহ, ইয়াতে বাহ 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 বাহ। এয়া নবৌ। আপোনাৰ নবৌ যদি মোৰো নবৌ। নবৌ নমস্কাৰ। মানুহৰ ভিৰৰ মাজতেই চিনাকি হলো ন ককাইদেউ? মানুহৰ ভিৰৰ মাজত? মানে আমাৰ এই পৃথিৱীখনত কিমান শুবা মানুহ, আমাৰ পপুলেশ্যন কিমান কোটি জানা, এই ভিৰৰ মাজতে আৰু চিনাকি হ'ব। আগতেতো দেখা মনত নপৰে। ক'ত মনত পৰিব, আজিহে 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 আমাৰ ঘৰলৈ আহিছে। যোৱা চাহ দোকান বনাই গৈ যোৱা, কথা বতৰা পাছতো হবা, গোটেই ৰাতিটো পৰি আছেই নহয়। এটা মানে আজি থাকিব? থাকিবতো, নহলে ৰাতিখন কলৈ যাব? যোৱা চাহ নাই গৈ যোৱা। এতিয়া ভাত হ'ল, ভাতকে খাব। হয় নেকি? তেনেহ'লে তোমাৰ কথা অমান্য কৰিব পাৰো নে? যোৱা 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 যোৱা। পিছে হেৰি নহয় ককাইদেউ, সেই দৰ্জাৰ হুকটো মাৰি দিলে ভাল আছিল নেকি? কিয় ভয় লাগিছে? চিন্তা নাই, এই দেবেন হাজৰিকাৰ ঘৰত কোনো ভয় নাই বুইছা। ইমান ৰাতিলৈকে এইবোৰ কি লিখি আছে ন? লিখিছো ৰবা, আমাৰ এই ডেকাহঁতে যে বিহু পাতিছে, তেওঁলোকে আলোচনী এখন উলিয়াব বোলে, তাকে মোক এই বিহু সংস্কৃতিৰ ওপৰত প্ৰবন্ধ এটা লিখিবলৈ দিছে। তাকে তোমাৰ মোৰ মানে আমাৰ এই পুৰণি কথাবোৰকে লিখি আছো। ৰবাচোন, এই আলহীৰ ৰুমত তুমি পানী এজগ দিলা নাই বাৰু? হয় দিছো, আৰু কিবা দিব লাগিব নেকি? তুমি কেতিয়াবা মোক বৰ ঠাট্টা কৰি কথা কোৱাহে। মোৰ মূৰটো গৰম হৈ আছে, সেইকাৰণে কৈছো। খং উঠিলে মানুহে মানুহক গালি পৰা শুনিছো, কিন্তু এই ঠাট্টা কৰা প্ৰথম দেখিলো। কথা নাই, বতৰা নাই, ৰাস্তাৰ পৰা আলহী মাতি আনি খুৱাই বুৱাই খুৱাই থৈছে, এই প্ৰথম দেখিলো। কি কৰিবা হে, মই নিজেই নাজানো বুইছা মোৰ গাত কি সন্মোহনী শক্তি আছে। এবাৰ কোনোবাই লগ পালে লগেই মোৰ নোখোজে, গাতে লাগি। থকহে, ফুটনি মৰা কথাবোৰ নকব। হেৰা, ফুটনি মৰা কথা কোৱা নাই বুইছা। ৰবাচোন, ফুটনি মৰা কথা কোৱা নাই, প্ৰমাণ দেখোন তুমি নিজেই। বিহু নাচিবলৈ গৈ আহঁতৰ তলত যি এবাৰ লগ পালা, লগেই দেখোন নেৰা হলা। জীৱনে মৰণে লগৰীয়া হৈ থাকিম বুলি যি এবাৰ চাইকেলত উঠিলা, চিধাই আহি ঘৰ। সুবিধা পালে সেইবোৰ কথা কৈ থাকিব নালাগে, মইহে জানিছো কি ভুল কৰিলো। বহা, কি ভুল কৰিলা, কি ভুল কৰিলা?
হেৰা তোমাৰ ভাগ্য ভাল বুইছা হাদি হাদি মোৰ দৰে পতি পৰমেশ্বৰ এজন পাইছা নহলে কিমান জনী নাচনী মোৰ লগত আহিবলৈ পাগল হৈ আছিল বুইছা মোৰ ঢোলৰ এটা এটা চাপৰত হাজাৰ জনী নাচনী তোমাৰ ঢাপলি মিলি আহিছিল তাৰ মাজৰ এজনীকে ৰাখি নথলে কিয় তুমি জানো সুবিধাটো দিলা মৰমৰ বঘাৰে এনেকৈ বান্ধিলা আজিলৈকে সেই গাঁঠি খুলিবই পৰা নাই এতিয়া সেল চলাই থাকিব নালাগে ৰাতি বহুত হ'ল শুই থাকক হ'ব দিয়া মোৰ কিছু লিখিবলগীয়া আছে লিখা শেষ হ'লে মই আহি শুম পিছে আলহী ৰাতিপুৱাই যাবনে নাই আগতে ৰাতি পুৱাওকচোন তাৰ পাছত দেখা যাব তুমি গৰম চাহ কাপ পেলাই দিব লাগে নে আপুনি মনে মনে আহি চোৰৰ নিচিনাকে পিঠিত কিয় হাত দিছিলে নো হয় নবৌ তেনেকে নকব দেই চোৰে কিন্তু মাইকী মানুহৰ গাত হাত নিদিয়ে হা কি চোৰে মাইকী মানুহৰ গাত হাত দিয়ে নে নিদিয়ে তুমি জানা কেলে নাজানিম কেলে নাজানিম মনে মনে থাকাহে জীৱনত কেইটা চোৰ লগ পাইছা অকল গৰম চাহে নেকি মোৰ পিঠিত যে কত কি নপৰে হব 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 তুমি বৰ্তমান থাকা এইটো খোলা কেওঁ ধুই দিব নালাগে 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 কেলে নালাগিব নালাগে ৰাম তেওঁ নালাগে বুলি কৈছে নহয় আপুনি কিয় জোৰ কৰি আছে লাভ কৰিছে নালাগে নালাগে নেকি কি হল হয়নে কি হল বিহুলৈ বনোৱা পিঠা লাড়ু চাগে মাৰি আছা কেলে গেষ্ট্ৰিক নহব অ নবৌ আপোনাৰ গেষ্ট্ৰিক হৈছে নেকি মোৰ চোৰাটোৰ কাৰণে আপোনালোকৰ কিয় উকালি আহিছে মইনো ক'ত উকালিছো হে নবৰাহে যাম কি বকি থাকি ধৰিবই নোৱাৰি বয়স হৈছে যে সেইকাৰণে কথাবিলাকৰ লিংক নোহোৱা হৈছে কতনো বয়স হোৱা দেখিলা হে এৰা এওঁ মোতকৈ পুৰা পুৰি দহ বছৰে সৰু অ' আৰু মোৰনো কিডাল বয়স হৈছে হে হলেওতো হাফ চেঞ্চুৰি কোবালে নহয় সেইটো জানো কম কথা ৰাতিটো খুৱাই বৈ আশ্ৰয় দিলো ইয়াতে তুমি মোকেই ঠাট্টা কৰিছা বাইদেউ মই ঠাট্টা কৰোঁ এই জিভাটো আগত যি আহিল তাকেহে কৈ পেলালো লেকাম ধৰি কথা কবা নহলে কথা আহাৰ আছে নহয় কথাতে বতা পাই কথাতে কথা যায় সেইটোৱে হ'ব এৰা মানুহজনে বেয়া পালে নেকি মইতো তেওঁ বেয়া পাবলৈকে একো কথাই কোৱা নাই কিমান বৰ ফুটনি মৰা কথা কৈ থাকে দেখোন সময়ৰ লগে লগে বোলে চব সলনি হৈ যায় তেতিয়া মোবাইল থকা হলে বোলে ডিঙিত ঢোল নললোহেঁতেন এতিয়া পিছে তেনেকে কৈছে জানি শুনি কেতিয়াবা কিছুমান কথা সহজভাৱে লবলৈ চেষ্টা কৰো কিন্তু
চব কথাটো আৰু সহজভাৱে ল'ব নোৱাৰি দিয়াচোন। সেইকাৰণে আজিকালি মোৰ আমাৰ দিনৰ কথাবোৰলৈ মনত পৰি থাকে। মোৰো মনত পৰে। ছোৱালীকালত তুমি যে প্ৰতি উপহাগতে মোলৈ ভমকা ফুলীয়া একোখন গামোচা বৈছিলা, বিহুৰ দিনা নৈৰ ঘাটলৈ মনে মনে আহি মোৰ ভৰি দুটাত ধৰি সেৱা কৰি বিহুৱান দি আকৌ ঘৰলৈ লৰ মাৰিছিলা, মনত পৰেনে? কি হ'ল, মুখখন দেখোন বৰহামথুৰি ৰংটোৰ দৰে ৰঙা হৈ পৰিল, লাজ লাগিছে। আমাৰ দিনৰ কথা বুলি ক'লে আপোনাৰ খালি সেইবোৰ কথাহে মনত পৰে। তোমাক বাদ দি দেখোন মই একো কথা ভাবিবই নোৱাৰো, যেনেকৈ বিহুটোক বাদ দি মই অসমীয়া জাতিটোৰ কথা ভাবিবই নোৱাৰো। সেইবোৰ বাৰু ভাবি থাকক, আমাৰ ঘৰত থকাজনৰ কথা পিছে কি ভাবিছে? আমাৰ ঘৰত থকাজন মানে? পাহৰিলেনে, আমাৰ ঘৰতনো কোন আছে? মই হেৰিৰ কথা কৈছো। কোন হেৰি? নজনাৰ ভাও নধৰিব, তাৰ নামটো নাজানো কাৰণেহে সুধিছো, তাৰ নামটোনো কি আছিল? কথাটো মই এতিয়াহে মন কৰিছো, তাৰ নামটো সোধাই নাই। কি? আকৌ বোলে আপোনাৰ বহুত দিনৰে চিনাকি, এতিয়ালৈকে নামটোকে সোধা নাই নে? নাই সোধাহে, ৰবাচোন মই তাৰ নামটো সুধি আহোঁ ৰবা। কি যে মানুহ নহয় এইটো, অনবৰত ভাষণেই মাৰি থাকে কিন্তু কেতিয়া কাক কি ক'ব লাগে একোৱেই নাজানে। কি যে হ'ব নহয় এই মানুহটোৰ পৰা। ৰাতি টোপনি মাৰি মাৰিছে যে বাপু, বাপু, টোপনি যালো, কত কি বকি দিলো গমেই নাপালো। দিন দুপৰতে এইদৰে শুব লাগেনে? অভ্যাস ককাইদেউ, অভ্যাস। হোল নাইট মই চকু টিপ নমৰাকৈ হাৰ পাই থাকিব পাৰো, কিন্তু দিনত হলে কিন্তু কথা হল নহয়। কথা গম পালে? কোনে গম পালে? কেতিয়া গম পালে? মই আপোনাক কৈছিলো নহয় মই আপোনাৰ লগত নাহো, আপুনি জোৰ কৰি আপোনাৰ ঘৰলৈ লৈ আহিলে। এতিয়া আপুনি নিজেও বিপদত পৰিলে, মোকো বিপদত পেলালে। একো বিপদত পৰা নাহে তুমি। অ' ককাইদেউ, আপুনি কি জানিব? পিডি চিনি পায়। পিডি? অ', পিডি অৰ্থাৎ পাব্লিক ধুলাই। আয়ৈ, যিয়ে জীৱনত এবাৰ পাব্লিক ধুলাই খাইছে আৰু সি জীৱনত কোনো ধুলাই খাব দৰকাৰ নাই। মানে মনত পৰিলে গাটো জেপ জেপাই যায় ককাইদেউ। অ' কাইদেউ, পিছফালৰ দুৱাৰটো কোনফালে আছে? পিছফালে দুৱাৰ নাই নহয়। নাই, সেইকাৰণে মই বেলি ডুবালৈকে ৰৈ আছো। অ, তাৰ আগলৈকে যদি মই ডুবি যাওঁ।